ছবছৰত ছয় কোটিক দিলে সংস্থাপন হয়, এয়া এক অভিলেখ। আপুনি হয়তো হাঁহি উৰুৱাই দিব, বিশ্বাসো নকৰিব, কিন্তু মোদী চৰকাৰে দিছে এই সংস্থাপন। ক'ত কোনে কেনেকৈ পাইছে সংস্থাপন, তাৰো ডাটা দিলে নৰেন্দ্ৰ মোদীয়ে। হয়, বিগত দিনবোৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মতে বছৰি 2 কোটি কৰ্মসংস্থাপন দিব বুলি দিয়া প্ৰতিশ্ৰুতি ৰক্ষা কৰাত সফল হৈছে তেওঁ। অৱশ্যে প্ৰতিশ্ৰুতি ক'ত ৰাখিলে, কোনে কৰ্মসংস্থাপন পালে, সেই হিচাপ কেৱল প্ৰধানমন্ত্ৰীয়েহে হলহলীয়াকৈ দিব পাৰে। প্ৰধানমন্ত্ৰীয়ে কৰ্মসংস্থাপনৰ বিষয়টোৰ উত্তৰ দিবলৈ গৈ মাথো ক'লে, ৰাস্তা যে নিৰ্মাণ হয় সেইবোৰ কি এনেই হয় নেকি, সেইবোৰ কাম কৰিবলৈ মানুহ নালাগে জানো। ৰেলগাড়ীবোৰ যে বৈদ্যুতিকৰণ কৰিছে সেইবোৰ কৰিবলৈতো মানুহৰ প্ৰয়োজন হৈছে, তেন্তে এই মানুহবোৰে এনেকৈয়ে কৰ্মসংস্থাপন লাভ কৰা নাই জানো। বিৰোধীৰ এটা ইছ্যুটো প্ৰকৃত সত্য প্ৰকাশ নাপায় বুলিও খুব ব্যক্ত কৰে মোদীয়ে। NDTVৰ মুখ্য সম্পাদক সঞ্জয় পুগালিয়াক দিয়া এক সাক্ষাৎকাৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বহুবোৰ ইছ্যু সম্পৰ্কত নিজৰ মন্তব্য প্ৰকাশ কৰিলে। তদুপৰি প্ৰধানমন্ত্ৰী মোদীয়ে কয় যে 20-22 বছৰীয়া যুৱকসকলৰ মাজত ভাৰতবৰ্ষ এদিন বলিষ্ঠ নেতৃত্বৰ বাবে স্বীকৃত হ'ব। তদুপৰি দেশৰ অৰ্থনৈতিক আমোদজনক অৰ্থনীতিৰ পৰা সৃষ্টিশীল অৰ্থনীতিলৈ ৰূপান্তৰিত কৰা বুলিও দাবী কৰে নৰেন্দ্ৰ মোদীয়ে। মোদীয়ে লগতে কয় যে ভাৰতৰ উৎপাদকসকলে সমগ্ৰ বিশ্বৰ বজাৰত খলকনিৰ সৃষ্টি কৰিব পাৰিব। প্ৰধানমন্ত্ৰীগৰাকীয়ে কয়, বিমান পৰিবহণ খণ্ডলৈকে মন কৰকচোন, আগতে দেশত মাত্ৰ 70টা বিমানবন্দৰ আছিল, বৰ্তমান দেশত 150টা বিমানবন্দৰ আছে। মোৰ হিচাপত দেশত বৰ্তমান 600-700 বিমান আছে, এতিয়া আৰু 1000 বিমান অন্তৰ্ভুক্ত হ'ব। কোনোবাই বাৰু ভাবিব পাৰেনে আৰু কিমান মানুহে সংস্থাপন পাব? 30 বছৰ আগৰ ধাৰণা লৈ থকা মানুহে নতুন পৰিৱৰ্তনৰ কথা ভাবিবই নোৱাৰে। কৰ্মসংস্থাপনৰ বিষয়টো উল্লেখ কৰি প্ৰধানমন্ত্ৰী মোদীয়ে কয় যে এতিয়া দেশত নিবনুৱাৰ পৰিমাণ আগৰ তুলনাত আধাতকৈও হ্ৰাস পালে। পিৰিয়ডিক লেবাৰ ফ'ৰ্চ ছাৰ্ভেৰ ডাটা অনুসৰি নিবনুৱাৰ সংখ্যা আধা হ'ল। প্ৰধানমন্ত্ৰীয়ে কয়, পিৰিয়ডিক লেবাৰ ফ'ৰ্চ ডাটা অনুসৰি দেশত 6 কোটি যুৱক যুৱতীৰ কৰ্মসংস্থাপন ইতিমধ্যে হৈছে। প্ৰভিডেণ্ট ফাণ্ড অৰ্গেনাইজেশ্যনেও একে পৰিসংখ্যাই দিছে। মই নিজেও কৰ্মসংস্থাপনৰ কথা কৈ এক বৃহৎ প্ৰচাৰ অভিযান চলাইছিলোঁ, কিন্তু বিৰোধীয়ে কৰ্মসংস্থাপন হোৱা নাই বুলি চিঞৰি থাকে। উল্লেখ্য, প্ৰধানমন্ত্ৰী মোদীয়ে 3য়বাৰৰ বাবে ক্ষমতা দখলৰ লক্ষ্য আগত ৰাখি এইবাৰ বিজেপিয়ে 370খন আসন দখল কৰাটোক লক্ষ্য হিচাপে লৈছে। ইতিমধ্যে সোমবাৰে 5ম পৰ্যায়ৰ ভোটগ্ৰহণ সমাপ্ত হৈছে। মুঠ 7টা পৰ্যায়ত অনুষ্ঠিত হোৱা নিৰ্বাচনৰ 5টা পৰ্যায়ৰ নিৰ্বাচন ইতিমধ্যে অন্ত পৰিছে। অৱশ্যে প্ৰধানমন্ত্ৰীয়ে দেশৰ 6 কোটি জনতাক কৰ্মসংস্থাপন দিয়াৰ বিষয়টোৱে বৰ্তমানৰ নিৰ্বাচনী প্ৰক্ৰিয়াত অংশগ্ৰহণ কৰিবলগীয়া ভোটাৰে কিদৰে গ্ৰহণ কৰে সেয়াহে হ'ব লক্ষণীয়।